তেওঁ মানে কথাবিলাক মানে হেৰি মানে দুখ লগাকে কৈছে, মোৰ দুখ পাইছো কথা। তেওঁ কি কলে বাইদেউ? বেয়াকে কৈছে বুলিতো বেছিদিন নাথাকে, তেনেকৈ তেনেকুৱা বেমাৰ নহয়। এইবোৰ মানুহ পঠিয়াব নালাগে, তেওঁলোকে পঠিয়াইছে পিছত পানী আপডেণ্ট বুজা হৈছেতো, গতিকে তাই কৈছে কি মানে মায়ে এনেকে কলে, মই কিন্তু ভবা নাই দেউতাই তেনেকুৱা হব বোলে, হলে আমাৰ কপালে তেনেকে কৈছে। তেনেকুৱা ডাক্তৰ এজন পঠিয়াব নালাগে আমাক, বোলে কিয় পঠিয়ালে তেওঁলোকে আপুনি সুধিছে কাৰণে মই কৈছো, দেউতা মই বহুত কষ্ট দিছে তেওঁলোকে মানে তেনেকে কৈ থৈ যাব, মৃত্যু কথা ৰাতি তেনেকে মানে ঘৰৰ মানুহক কব নাপায় পাই জানো।